নেপালী অসমীয়া সকলে আনৰ সুখ দুখ আন্দোলন আলোচনাত সমানেই যুঁজ দিছে। ভাৰতৰ মুক্তি আন্দোলন সংকীর্ণতাৰ বিৰুদ্ধে সজাগতা সংৰক্ষণী সভা শংকৰী ভকতীয়া কলাকৃষ্টি শাসকীয় ভাষা বিশ্ববিদ্যালয় মাধ্যম রূপে অসমীয়া ভাষাক প্রতিষ্ঠা করার আন্দোলনত এই নেপালী অসমীয়া লোকসকলে অসমীয়া সমাজৰ লগত হাতে হাত ধৰি আগবাঢ়ি আহিছিল। ইতিহাসৰ পাতত সন্নিবিষ্ট একাধিক সমলে প্রমাণ করে যে গুৰ্খা সকলে প্রাচীন কামরূপৰ ৰজাসকলৰ দিনৰ পৰা অসমত বসবাস কৰি আহিছে। আৰু সেইবাবে মই দৃঢ়তাৰে সৈতে কওঁ যে অসমৰ নেপালী গুৰ্খাসকল অসমীয়া জাতীয় জীৱনৰ এক অবিচ্ছেদ্য অংগ। ভাৰতবৰ্ষৰ ব্ৰিটিছ ঔপনিৱেশিক শাসনৰ বিৰুদ্ধে চলা স্বাধীনতাৰ সংগ্ৰামতো দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমৰ বহুল তেজাল নেপালী গুৰ্খাই জঁপিয়াই পৰিছিল। দেশৰ ভৌগোলিক চাৰি সীমা তথা আভ্যন্তৰীণ সুৰক্ষাৰ ক্ষেত্ৰত গুৰ্খাসকলৰ অৱদান সদায় চিৰস্মৰণীয়। ভাৰত পাকিস্তানৰ মাজত সংগঠিত যুদ্ধসমূহত অংশ লোৱাৰ লগতে 1962 চনত সংগঠিত ভাৰত চীন যুদ্ধত বহুত গুৰ্খা যুৱকে আত্মবলিদান দিছিল। ভাৰত মাতৃৰ সুযোগ্য সন্তান এই নেপালী গুৰ্খা জাতিক লৈ আমি সকলোৱে গৌৰৱ কৰোঁ। সাহস বীৰত্ব আৰু দেশপ্ৰেমৰ অনন্য প্ৰতীক গুৰ্খা লোকসকল নিঃসন্দেহে আমাৰ জাতীয় জীৱনৰ অমূল্য ৰত্ন। আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমি এইটো কথা নিশ্চিত কৰিছোঁ যে আৰু যাতে কোনো নেপালী সম্প্ৰদায় লোকৰ মাজত দ্বি ভোটাৰৰ অপমান জাপি দিয়া নহয়। আৰু যিসকল ইতিমধ্যে দ্বি ভোটাৰ হৈ আছিলে তেওঁলোকৰো নাম আইনী প্ৰক্ৰিয়াৰ মাজেৰে আমি আঁতৰ কৰাৰ বাবে ইতিমধ্যে যাৱতীয় নিৰ্দেশ দিছোঁ। কেবিনেট বৈঠকত অসমৰ প্ৰতিটো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত গুৰ্খা লোকসকলক আমাৰ অসমীয়া লোকসকলৰ সমান মৰ্যাদা দিয়া হৈছে যাতে তেওঁলোকে মাটি বাৰী কিনিব পাৰে।